Hello everyone, Sabi's Lifestyle Assam channelor onyo eta recipe video loi apunalukok punnorbar swagotom janaisu. Aji moi apunalukole loi ahisu ebit hundor mithai recipe. Ekebare easy recipe hoy. Apunaluke bhabise sage bahute kosto hobo ei mithai bit banabole. Nohoy ekebare easy recipe hoy. Matro video to apnaloke hekoleke sai thakibo tetia gom pabo moi ei tormujor shesh di moi ei mithai bit kenekoi banalu. Tetia hole bolok video to manjole agbahu. এই মিঠাইবিধ বনাবলৈ মই 1 কাপ কাজু লৈছো এই কাপটোৰে কাজুখিনি মই ইয়া পিছি ললো চাও এইদৰে পিছি ললে হৈ যাব এতিয়া মই হে একেটা কাপেৰে অকনমান কম পাউডাৰ গাখীৰ লৈছো আৰু এয়া মই আধা কাপ পাউডাৰ সুগাৰটো লৈছো আৰু এয়া মই আধা কাপ গৰু গাখীৰ লৈছো এতিয়া এখন পেন লৈ মই এই আধা চামুচ তিল দিছো তিলখিনি মই তৰমুজৰ গুটি হিচাপে ব্যৱহাৰ কৰিম আপোনালোকে এটো ব্যৱহাৰ নকৰিলেও না এটো অপচনেল হয় এতিয়া মই তিলখিনি ভজা হৈ গৈছে এতিয়া এখন পেন লম আৰু 1 চামুচ মই ইয়াত ঘিউ দিছো গেছটো একেবাৰে সিমত ৰাখিব এতিয়া মই গাখীৰখিনি দি দিছো গাখীৰখিনি দিয়া হোৱা পিছতে মই কাজুখিনি দি দিম যিখিনি পিছি ৰাখিছিলো কাজু হেখিনি মই ইয়া দি দিছো আৰু দি লগে লগে লৰাই থাকিব এইদৰে চাও এইদৰে ঘনাই লৰাই থাকিব ধৰি যাবলৈ নিদিব হেকাৰণে গেছটো একেবাৰে সিমত ৰাখিব এইদৰে ঘনাই লৰাই থাকিব এইদৰে 2 মিনিট মান ভাজা হোৱা পিছতে অলপ ডাঠ হৈ আহিব চাও এ ডাঠ হৈ আহিছে একন সময়তে মই পাউডাৰ গাখীৰখিনি দি দিম এতিয়া পাউডাৰ গাখীৰখিনি দি আকৌ লৰাই দিম এই পাউডাৰ গাখীৰখিনি দি পেলাই 1 মিনিট মান মই ভাজিম এতিয়া মই ইয়াত চেনিখিনি দি দিছো পাউডাৰ চেনিখিনি এতিয়া পাউডাৰ চেনিখিনি দি আকৌ লৰাম এইদৰে ভাজি থাকিব গুটেখিনি ভালৰে মিক্স হ'ব লাগিব ইয়া চাও এইদৰে ভাজি থাকিলেই হ'ল যেতিয়ালৈকে আমাৰ মিশ্ৰণখিনিয়ে তেল নেৰে তেতিয়ালৈকে আমি খিনি ভাজি থাকিম আৰু ডাঠ হৈ আহি থাকিব ইয়া চাও এইদৰে ঘনাই লৰাই থাকিব হাতখন ৰাখিব যেনেকৈ আমি পেৰা বনাও সেইদৰে বনাব লাগে এয়া মোৰ 8 মিনিট লাগিছে টোটেল মোৰ এখিনি হৈ গৈছে এসাও পেনৰ পৰা এৰা খাই আহিলে গুটিখিনি মই এখিনি হৈ গল মই গেছ অফ কৰি দিলো এতিয়া এখন মই ডিছত এখিনি উলিয়াই ললো এতিয়া এখিনি ঠাণ্ডা হ'বলৈ দিম অলপ বহলাই দিছো এৰৰে 5 মিনিট মান ৰাখি দিম 5 মিনিট মানৰ পিছতে আমাৰ ঠাণ্ডা হৈছে এতিয়া মই অলপ এখিনি মুঠিম অলপ মই হাতত ঘিউ লগাই লৈছো আৰু অলপ ঘিউ দিও লৈছো এতিয়া এখিনি ভালদৰে মই মুঠিম এখিনি মই 5 মিনিট মান এইদৰে ভালদৰে মুঠি ললো মুঠি হৈ গৈছে মোৰ এতিয়া মই এখিনি তিনটা ভাগ কৰিম দুটা ভাগ সমান জোখত ৰাখিম আৰু এটা অলপ ডাঙৰকে ৰাখিম এতিয়া দুটা বাতি লৈছো এটা ডাঙৰ ভাগটো ৰাখিছো আৰু এটা সৰু ভাগটো ৰাখিছো আৰু এটা সৰু ভাগ প্লেটতে ৰাখি দিছো এইদৰে আৰু এই বাতি দুটাত মই কালাৰ মিক্স কৰিম এতিয়া সৰু ভাগটোত মই তিল দি দিছো ভাজি ৰাখা তিলখিনি আৰু এই আধা চামুচ মই ৰেড ফুড কালাৰ দি দিছো এতিয়া এখিনি ভালদৰে মই মিক্স কৰি লম আপকে তিলটো দি নিলেও কথা নাই মই এখিনি তিল ব্যৱহাৰ কৰিছো এয়া মোৰ মুঠি হৈ গৈছে এতিয়া ডাঙৰ ভাগটো যেটো বাতিটো ৰাখিছিলো হেখিনিত মই গ্ৰীন ফুড কালাৰ দিছো আধা চামুচ এতিয়া এখিনি ভালদৰে মই মিক্স কৰি লম এতিয়া এখিনি মই মিক্স কৰা হৈ গৈছে এয়া চাও এইদৰে মিক্স কৰিলে হৈ যাব এতিয়া ৰেড আৰু হোৱাইটটো মই এটা জোখতে লালু বনাই লম আৰু গ্ৰীনটো অলপ ডাঙৰকে ৰাখিম এতিয়া মই হোৱাইট বলখিনি বনাম এতিয়া হোৱাইট বলখিনি কাৰণে মই এইদৰে চিঙি ৰাখিছো এতিয়া মই ৰেডখিনি বনাম এই ৰেডখিনিও হোৱাইট বলৰ জোখতে হ'ব লাগিব একে জোখত এতিয়া মই খিনি লাডু বনাই লম এইদৰে চাও গুল গুল লাডু বনাই ললে হৈ যায় এতিয়া মই হোৱাইট বলখিনিও লাডু বনাই লৈছো এইদৰে এতিয়া মই গ্ৰীন বলখিনি হোৱাইট আৰু ৰেড বলখিনিতকে ডাঙৰ বনাম এইদৰে বনাই লম গ্ৰীন বলখিনিও গুল গুলকে লাডু বনাই লৈছো এতিয়া মই গুটে লাডুখিনি বনাই হৈ গৈছে প্ৰথমতে এটা মই হোৱাইট বল লৈছো হোৱাইট বলটো লৈ এইদৰে হাতত পুৰি দৰে বনাই লব হাততে এইদৰে চাওক বহল কৰি দিব অলপ পুৰি টাইপত বনাই ললেই হ'ল সৰু
এতিয়া মই বগা পুৰিখনৰ মাজত ৰঙা বলটো দি দিছোঁ দি এতিয়া মই বগা পুৰিখন ৰঙা বলটো গোটেই চাৰিওফালে মই এইদৰে লগাই দিম চাওক এতিয়া গোটেই কভাৰ কৰি দিব লাগিব ৰঙা বলটো এইদৰে এতিয়া হাতৰ মাজত ৰাখি এইদৰে গোল লাডু বনাই দিম আকৌ এটো মোৰ হৈ গৈছে একে ধৰণে বগা পুৰি বনাই ৰঙা বলখিনি মাজত সময় মই গোটেইখিনি লাডু বনাই লম এতিয়া মই সেউজীয়া বল এটা লৈছো এতিয়া এই সেউজীয়া বলটো আকৌ পুৰি এখন বনাই লম এইদৰে এতিয়া মই ৰঙা আৰু বগা বলটো যেটো মিলাই মই বল এটা বনাই থৈছিলো সেই বলটো আনি মই এই সেউজীয়া পুৰিখনৰ মাজত দি এতিয়া গোটেই সাইডটো কভাৰ কৰি দিম এতিয়া মই সেউজীয়া পুৰিখনে গোটেই বগা বলটো ঢাকি দিলো চাও এতিয়া আকৌ দুইখন হাতৰ মাজত ৰাখি মই এইদৰে গোল লাডু বনাই লম এটো মোৰ বল ৰেডি হৈ গৈছে এতিয়া এইদৰে গোটেই বলখিনি মই বনাই হৈ গৈছে এতিয়া মই ইয়া 2 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম এতিয়া 2 ঘণ্টাৰ পিছত মই ফ্ৰিজৰ পৰা উলিয়াই আনি এডাল খুটাৰ সহায়ত গুলি খুটাৰ সহায়ত মই ইয়াক 4 ভাগ কৰিম এইদৰে চাও 4 ভাগ কৰি লব এতিয়া চাও এটৰ মুজৰ দৰে হৈছে নে একেবাৰে টেস্টি মিঠাই হয় কিমান এটা সুন্দৰ ডিজাইন আপোনালোকে ঘৰতে বনাব পাৰিব বহুতেই টেস্টি লাগে খাই ভিডিওটো চাই কেনে পালে হেহত কমেন্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব লগতে সাবস্ক্ৰাইব বটনটো দবাই বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন নটিফিকেশন সমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ আকৌ আহিম নতুন ভিডিও সমূহ লৈ তেতিয়ালৈকে বাই বাই